কবিতাৰ শিৰোনাম কুমপুৰ সপোন। কবি ৰূপকৰ জ্যোতিপ্ৰসাদ আগৰৱালা, পাঠ গৌৰাংগী শইকীয়া আৰু বিৰাজ শইকীয়া। মা মই সপোনত দেখিলো দুটা ভূতৰ পোৱালি আৰু দুজনী নাক জিলিকা চকু তেলেকা, টিলিকা টিলিকা পিলিকা পিলিকা যখিনী ছোৱালী। এটা কলা এটা বগা নাঙত পিঙত ভূত, কথা পাতে তাকুত তাকুত কুত, এটাই কলে পুত পুত পুত, ইটোৱে মা নাক জোকাৰি কলে ধুত ধুত। মা দেখিবলৈ এনে ভাল ভূত পোৱালিৰ নাচ, কিবা কিবি গান গাই ফুচ ফুচ ফাচ, মনে মনে কাম কৰে খোচ খাচ খাচ, এংকুৰ বেংকুৰ কৰি যায় লৰি লৰি, যখিনীহঁতক নচুৱাই চুলিত ধৰি ধৰি, যখিনীহঁতে নেপেলালে একেলগে ভৰি। খোৱা যখিনীয়ে নাচে কঁকাল ভাঙি, কুটুক কুটুক ঘুটুক ঘুটুক কৰি, ভূত পোৱালি জাপ মাৰি ভেঙুৰা ভেঙুৰিকৈ নাচে ঠেংটো দাঙি দাঙি। মা তই যে ক ভূতে বোলে লৰা ধৰি খায়, পুখুৰীলৈ নি বোলে ভৰি দুটা ওপৰ কৰি, গুজি গুজি মূৰটো হেনো এহাত বোকাত সোমাই। ক'ত মা মোক দেখোন সিহঁত দুটাই একোকে কৰা নাই, ক'তা মোৰ ওচৰ চাপিবলৈ সিহঁতে দেখোন অলপোকেই হাঁহেই কৰা নাই। মা মোৰ হলে ভূতলে ভয় নাই, যখিনীয়ে হাতত ধৰি সিহঁত আছিল ঘূৰি, দুয়োটাৰে কাণ দুখন দিলো মুচৰি, দীঘল কাণত মুচৰি মা লাগে বৰ ভাল, সিহঁত দুটাই চিঞৰ সোধাই লগালে তাল ফাল। বিচাৰি থকা ভূত পোৱালি মা যেতিয়া পালো, পুতলা থোৱা আলমাৰিটোত আনি সুমুৱাই থলো, তাৰ পাছতে তই মাতোতে উঠিলো সাৰ পাই। মা মোৰ হলে অকণমানো ভূতলে ভয় নাই, ক'তা মোৰ ওচৰ চাপিবলৈ সিহঁতে দেখোন অলপোকেই হাঁহেই কৰা নাই, ভয় কৰা লৰাকহে মা ভূতে ধৰি কিলাই, মা মোৰ হলে ভূতলে ভয় নাই। অনুগ্ৰহ কৰি চেনেলটো লাইক শ্বেয়াৰ ছাবস্ক্ৰাইব কৰি দিব। ধন্যবাদ।